হাই ফ্ৰেণ্ডছ, পুনৰ এটা জব আপডেট ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। পুনৰ কেইটামান নতুন প্ৰাইভেট জবৰ আপডেট লৈ আহিছোঁ, গতিকে ভিডিঅ'টো কোনো স্কিপ নকৰাকৈ শেষলৈকে চাই থাকিব। তাৰ বাবে আপোনালোকে আহিব লাগিব গুগল বা আপোনালোকৰ ক্ৰমত। ইয়াতে আহি আপোনালোকে টাইপ কৰিব লাগিব আছাম জব career.in বুলি সাৰ্চ কৰিব লাগিব। সাৰ্চ কৰাৰ লগে লগে আমাৰ যোনটো ৱেবছাইট আছে জবৰ আপডেটসমূহ আপোনালোকক দি থাকোঁ, সেই ৱেবছাইটটো এনেদৰে আহি যাব। ইয়াতে আপোনালোকে যোনটো ফাৰ্ষ্ট লাইনত দেখিছে তাতে আপোনালোকে ক্লিক কৰি পেলাই আপোনালোকে আমাৰ ৱেবছাইটত আহিব পাৰিব। ৱেবছাইটত আহি তো ইয়াতে সকলোবোৰ জব আপডেট পাই যাব। প্ৰাইভেট জবৰ সকলোখিনি জবেই ইয়াত আপডেট দিয়া হৈছে। আজি আপোনালোকৰ কাৰণে লৈ আহিছোঁ আছাম প্ৰাইভেট জব নিউজ 2025 ফুড কোম্পানী প্ৰাইভেট জবছ। তো ফুড কোম্পানী ফালৰ পৰা পোষ্ট মুকলি কৰা হৈছে। যদি আপোনালোকে ফুড কোম্পানীত প্ৰাইভেট জব কৰিব বিচাৰে, এই পোষ্টসমূহৰ কাৰণে আবেদন কৰি ল'ব পাৰিব। তো ইয়াতে বহুকেইটা ভাল ভাল পোষ্ট মুকলি কৰা হৈছে, গতিকে ভিডিঅ'টো কোনো স্কিপ নকৰাকৈ শেষলৈকে চাই থাকিব। আজি 1 নম্বৰ পোষ্টটো হৈছে ৰিকুৱেট ফিল্ড এক্সিকিউটিভ বয়। পোষ্টটো মুকলি কৰা হৈছে ফিল্ড এক্সিকিউটিভ বয় বিভাগত। ইয়াতে লোকেশ্যনসমূহ দিয়া হৈছে শিৱসাগৰ, তিনিচুকীয়া, ডিব্ৰুগড় আৰু দুলিয়াজান। তো এইকেইটা লোকেশ্যনত এই পোষ্টটো মুকলি কৰা হৈছে। যদি আপোনালোকে এই লোকেশ্যনত ফিল্ড এক্সিকিউটিভ বয় বিভাগত জব কৰিব বিচাৰে, এই পোষ্টটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব। ছেকেণ্ড পোষ্টটো মুকলি কৰা হৈছে বেক অফিচ গাৰ্লৰ বিভাগত। বেক অফিচ ছোৱালীৰ কাৰণে পোষ্ট মুকলি কৰিছে। জব লোকেশ্যন হৈছে গুৱাহাটীত এই পোষ্টটো মুকলি কৰা হৈছে। যদি আপোনালোকে ইণ্টাৰেষ্টেড হয় গুৱাহাটীত বেক অফিচ গাৰ্লৰ বিভাগত জবটো কৰিবৰ কাৰণে, ইয়াতে কণ্টেক্ট নম্বৰ দিয়া হৈছে 8135854159। এই নম্বৰটোত যোগাযোগ কৰি পোষ্টকেইটাৰ কাৰণে আবেদন কৰি ল'ব পাৰিব। লগতে এই পোষ্টকেইটাৰ বিষয়ে যদি ইয়াতকৈ অধিক আৰু কিবা জানিব বিচাৰে, সকলোখিনি ভালদৰে জানি ল'ব পাৰিব। লাষ্ট ডেট মেনশ্যন কৰা হোৱা নাই। পোষ্টকেইটা যদি শ্বৰ্টলিষ্টেড হয়, আপোনালোকক ইণ্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব। ইয়াৰ পিছত আজি নেক্সট 2 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে ৰিকুৱেট চেলছ এক্সিকিউটিভ এট মিনিং ফুড কোম্পানী ফৰ দ্য ফলোইং লোকেশ্যন। তো এই পোষ্টটো মুকলি কৰা হৈছে ফুড কোম্পানী ফালৰ পৰা বহুকেইটা লোকেশ্যনত চেলছ এক্সিকিউটিভ বিভাগত পোষ্ট মুকলি কৰিছে। প্ৰথমত লোকেশ্যনটো হৈছে মৰিগাঁও, জাগিৰোড, নগাঁও, ৰঙিয়া, নলবাৰী, বঙাইগাঁও আৰু কোৰাঝাৰ। তো এইকেইটা লোকেশ্যনত ফুড কোম্পানী ফালৰ পৰা পোষ্ট মুকলি কৰিছে চেলছ এক্সিকিউটিভ বিভাগত। যদি আপোনালোকে ইণ্টাৰেষ্টেড হয় এই লোকেশ্যনত পোষ্টটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব। ফিক্স চেলাৰী প্লাছ ইনচেণ্টিভ উইল বি অফাৰ্ড। তো আপোনালোকক এই পোষ্টটো কৰাৰ বাবদ এটা ফিক্স চেলাৰী দিয়া হ'ব। কিমান টকা দিয়া হ'ব ইয়াতে মেনশ্যন কৰা হোৱা নাই। তো যথেষ্ট পৰিমাণে এটা ভাল চেলাৰী পাই যাব। ইয়াৰ লগতে ইনচেণ্টিভ আপোনালোকক অফাৰ কৰা হ'ব। বোথ এক্সপিৰিয়েঞ্চ এণ্ড ফ্ৰেছাৰ কেন এপ্লাই। তো ফ্ৰেছাৰ আৰু এক্সপিৰিয়েঞ্চ দুইসকল কেণ্ডিডেটেই এই পোষ্টকেইটাৰ কাৰণে আবেদন কৰিব পাৰিব। যদি পোষ্টটোৰ কাৰণে ইণ্টাৰেষ্টেড হয় ইছ্যু প্ৰাৰ্থীসকলে ইয়াতে যোনটো চেলছ হেডৰ নম্বৰ দিয়া হৈছে 7005145081, এই নম্বৰটোত যোগাযোগ কৰি পোষ্টকেইটাৰ কাৰণে আবেদন কৰি ল'ব পাৰিব। লগতে এই পোষ্টটোৰ বিষয়ে যদি ইয়াতকৈ অধিক আৰু কিবা জানিব বিচাৰে, সকলোখিনি ভালদৰে জানি ল'ব পাৰিব। লাষ্ট ডেট মেনশ্যন কৰা হোৱা নাই। পোষ্টটো যদি শ্বৰ্টলিষ্টেড হয়, আপোনালোকক ইণ্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব। ইয়াৰ পিছত আজি নেক্সট 3 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে আৰ্জেণ্টলি ৰিকুৱাৰ্ড এ 3 ষ্টাৰ কেটেগৰী এপাৰ্টমেণ্ট হোটেল ইন গুৱাহাটী। এই পোষ্টটো মুকলি কৰা হৈছে গুৱাহাটীত থকা এখন 3 ষ্টাৰ কেটেগৰী হোটেলৰ ফালৰ পৰা পোষ্ট মুকলি কৰিছে। ইয়াতে বহুকেইটা পোষ্ট মুকলি কৰা হৈছে। তো যিসকলে হোটেলৰ জব বিচাৰি থাকে গুৱাহাটীত, তো আপোনালোকে যদি ইণ্টাৰেষ্টেড হয় এই পোষ্টসমূহৰ কাৰণে আবেদন কৰি ল'ব পাৰিব। ইয়াতে প্ৰথমৰ পোষ্টটো মুকলি কৰিছে ফ্ৰণ্ট অফিচ এক্সিকিউটিভ বিভাগত। তাৰপিছতে আছে ফ্ৰণ্ট অফিচ মেনেজাৰ, অপাৰেশ্যন মেনেজাৰ, হাউচকিপিং ষ্টাফ, HR কুম এডমিন মেনেজাৰ, FMB ষ্টাফ আৰু মাল্টিটাস্কিং এমপ্লয়। তো এইখিনি পোষ্ট মুকলি কৰা হৈছে। যদি পোষ্টসমূহৰ কাৰণে ইণ্টাৰেষ্টেড হয় ইচ্ছুক প্ৰাৰ্থীসকলে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড বায়'ডাটাখন চেণ্ড কৰি দিব আৰু ছাবজেক্ট লাইনত মেনশ্যন কৰি দিব ওপৰৰ কোনটো পোষ্টৰ কাৰণে আবেদন কৰিছে। কণ্টেক্ট নম্বৰ দিয়া হৈছে। পোষ্টকেইটাৰ বিষয়ে যদি ইয়াতকৈ অধিক আৰু কিবা জানিব বিচাৰে 9395141744, এই নম্বৰটোত যোগাযোগ কৰি সকলোখিনি ভালদৰে জানি ল'ব পাৰিব। ইয়াৰ লাষ্ট ডেট মেনশ্যন কৰা হোৱা নাই। পোষ্টসমূহ যদি শ্বৰ্টলিষ্টেড হয়, আপোনালোকক ইণ্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব। এইখিনিতে আপোনালোকৰ কাৰণে এটা সৰু ৰিকুৱেষ্ট, যদি আপুনি আমাৰ চেনেলত নতুনকৈ আহিছে, চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিবলৈ একেবাৰে নাপাহৰিব আৰু ভিডিঅ'টো যদি চাই ভাল পায় ভিডিঅ'টো লাইক শ্বেয়াৰ কৰি দিব।
মই আপোনালোকৰ কাৰণে যিসমূহ পোষ্ট লৈ আহোঁ এই পোষ্টসমূহ আবেদন কৰাৰ বাবদ আপোনালোকক যদি এপ্লিকেশ্যন ফিজ বা ইণ্টাৰভিউ নামত যদি ধন দাবী কৰা হয় 1 টকাও পে নকৰিব ইয়াৰ পিছত আজি নেক্সট 4 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে ৰিকুৱেৰ ফোন এক্সিকিউটিভ ফৰ জান্দিফা IVF চেণ্টাৰ গুৱাহাটী তো এই পোষ্টটো মুকলি কৰা হৈছে জান্দিফা IVF চেণ্টাৰ গুৱাহাটী ফালৰ পৰা ফোন এক্সিকিউটিভ বিভাগত পোষ্টটো মুকলি কৰিছে ইয়াৰ কাৰণে ফুলেন বিচৰা হৈছে ইংলিছ হিন্দী আসামিজ তো এই তিনিটা ল্যাঙ্গুৱেজ ভালদৰে আপোনালোকে জানা হ'ব লাগিব ইংৰাজী হিন্দী অসমীয়া গোটেইকেইটা ল্যাঙ্গুৱেজ জানিব লাগিব ইয়াৰ লগতে বেসিক কম্পিউটাৰ নলেজ বিচৰা হৈছে পোষ্টৰ কাৰণে যদি পোষ্টৰ কাৰণে ইন্টাৰেস্টেড হয় ইছু পাৰ্টি সকলে এটা যোনটো যোগাযোগৰ নম্বৰ দিয়া হৈছে 6001079245 এই নম্বৰটোৰ যোগেৰে WhatsAppত আপোনালোকৰ আপডেটেড CV বায়োডাটা সেন্ড কৰি পোষ্টৰ কাৰণে আবেদন কৰি ল'ব পাৰিব লগতে এই পোষ্টৰ বিষয়ে যদি এড কৰি আৰু কিবা জানিব বিচাৰে সকলোখিনি ভালদৰে জানি ল'ব পাৰিব লাষ্ট ডেট মেনশন কৰা হোৱা নাই পোষ্টটো যদি শৰ্টলিস্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছত আজি নেক্সট 5 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে এ ৰেপুটেড এডভাৰটাইজিং কোম্পানী এট গুৱাহাটী requires candidate for the following পোষ্টটো মুকলি কৰা হৈছে এডভাৰটাইজিং এটা ৰেপুটেড এডভাৰটাইজিং কোম্পানী ফালৰ পৰা গুৱাহাটীত পোষ্ট মুকলি কৰিছে পোষ্টটো মুকলি কৰা হৈছে একাউণ্টছ এক্সিকিউটিভ বিভাগত আৰু ইয়াৰ কাৰণে প্ৰফিচিয়েন্ট বিচৰা হৈছে টেলি এক্সেল ৱৰ্ড তো কম্পিউটাৰ টেলি এক্সেল ৱৰ্ড এই গোটেইকেইটা আপোনালোকে ভালদৰে জনা হ'ব লাগিব যদি পোষ্টৰ কাৰণে ইন্টাৰেস্টেড হয় ইছু পাৰ্টি সকলে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড বায়োডাটা CV সেন্ড কৰি পোষ্টৰ কাৰণে আবেদন কৰি ল'ব পাৰিব কন্টাক্ট নম্বৰ দিয়া হৈছে দুটাকৈ 7002220513 আনটো হৈছে 6901336619 এই নম্বৰ দুটাত যোগাযোগ কৰি পোষ্টৰ বিষয়ে যদি এড কৰি আৰু কিবা জানিব বিচাৰে সকলোখিনি ভালদৰে জানি ল'ব পাৰিব লাষ্ট ডেট মেনশন কৰা হোৱা নাই পোষ্টটো যদি শৰ্টলিস্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব সো বন্ধু বান্ধৱীসকল এইকেইটা আছিল আজি আপোনালোকৰ কাৰণে লৈ অহা প্ৰাইভেট জবৰ আপডেট আশা কৰো ভিডিওটো চাই আপোনালোকে উপকৃত হ'ব ভিডিওটো চাই যদি ভাল পায় ভিডিওটো লাইক আৰু শেয়াৰ কৰি দিবলৈ একেবাৰে নেপাহৰিব আমাৰ চেনেলত যদি প্ৰথমবাৰ ভিজিট কৰিছে চেনেলটো সাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি ৰাখিব আমাৰ চেনেলৰ এনে ধৰণৰ আহিবলগীয়া প্ৰাইভেট জব আপডেটৰ নটিফিকেশনসমূহ প্ৰতিদিনে পাই থাকিবৰ কাৰণে আজিলৈ মানে পুনৰ এটা জব আপডেট ভিডিঅ'ৰ সৈতে লগ পাম অহাকালিলৈ